নমস্কাৰ বন্ধুসকল, অসমীয়াৰ পাৰ্ট 10 ফিডটোলৈ আহিছোঁ। বলকচোন, আমি ফিডটোৰ প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়ো। কোৱেশ্যন 1, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই 1976 চনত কোনখন গল্প সংকলনৰ বাবে অসম প্ৰশাসন পৰিষদৰ বঁটা লাভ কৰিছিল? অপশ্যন এ সেন্দুৰ, অপশ্যন বি গব্বৰ, অপশ্যন চি প্ৰহৰী, অপশ্যন ডি ছয় দশকৰ গদ্য। আৰু শুদ্ধ আনচাৰ হ'ল অপশ্যন এ সেন্দুৰ। জোনাকী আলোচনীৰ প্ৰথম দুটা সংখ্যাৰ সম্পাদক কোন আছিল? অপশ্যন এ লক্ষ্মীনাথ বেজবৰুৱা, অপশ্যন বি চন্দ্ৰকুমাৰ আগৰৱালা, অপশ্যন চি হেমচন্দ্ৰ বৰুৱা, অপশ্যন ডি ইয়াৰে এটাও নহয়। শুদ্ধ আনচাৰ হ'ল অপশ্যন বি চন্দ্ৰকুমাৰ আগৰৱালা। চন্দ্ৰকুমাৰ আগৰৱালাৰ প্ৰতিমা কাব্যগ্ৰন্থ সম্পৰ্কে এগৰাকী প্ৰসিদ্ধ সাহিত্যিকে এনেদৰে কৈছিল, প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ। কোনে এনেদৰে কৈছিল? অপশ্যন এ লক্ষ্মীনাথ বেজবৰুৱা, অপশ্যন বি চন্দ্ৰধৰ বৰুৱা, অপশ্যন চি হেমচন্দ্ৰ বৰুৱা, অপশ্যন ডি কনকলাল বৰুৱা। আৰু ইয়াৰ শুদ্ধ আনচাৰ হ'ল অপশ্যন এ লক্ষ্মীনাথ বেজবৰুৱা। তলৰ জতুৱা ঠাঁচটোৰ খালী ঠাই পূৰ কৰা। আৰু জতুৱা ঠাঁচটো আছে গছত গৰু উঠা তেজেৰে কাণ বিন্ধা। অপশ্যনবোৰ অপশ্যন এ জলঙা, অপশ্যন বি হলঙা, অপশ্যন চি কটাৰী, অপশ্যন ডি ঢেৰুৱা ঠাৰি। আৰু ইয়াৰ শুদ্ধ আনচাৰ হ'ল অপশ্যন বি হেলঙা, যে গছত গৰু উঠা হেলঙাৰে কাণ বিন্ধা। চন্দ্ৰকুমাৰ আগৰৱালাৰ দ্বিতীয়খন কবিতা পুথি বীণ বৰাগী কোন চনত প্ৰকাশ পাইছিল? অপশ্যন এ 1922, অপশ্যন বি 1923, অপশ্যন চি 1917, অপশ্যন ডি 1925। আৰু ইয়াৰ শুদ্ধ আনচাৰ হ'ল অপশ্যন বি 1923 চনত। 1937 চনত চন্দ্ৰকুমাৰ আগৰৱালাৰ মৃত্যুৰ পাছত প্ৰকাশিত গ্ৰন্থখনৰ নাম কি? অপশ্যন এ বীণ বৰাগী, অপশ্যন বি চন্দ্ৰমৃত, অপশ্যন চি প্ৰকাশ, অপশ্যন ডি ইয়াৰে এটাও নহয়। আৰু শুদ্ধ আনচাৰ হ'ল অপশ্যন বি চন্দ্ৰমৃত। অসমীয়া সাহিত্যত সাহিত্যৰথী হিচাপে কাক জনা যায়? অপশ্যন এ আনন্দ বৰুৱা, অপশ্যন বি লক্ষ্মীনাথ বেজবৰুৱা, অপশ্যন চি হেম বৰুৱা, অপশ্যন ডি চন্দ্ৰকুমাৰ আগৰৱালা। ইয়াৰ শুদ্ধ আনচাৰ হ'ল অপশ্যন বি লক্ষ্মীনাথ বেজবৰুৱা। বহল ব্যাকৰণৰ ৰচক কোন? অপশ্যন এ সত্যনাথ বৰা, অপশ্যন বি হেমচন্দ্ৰ বৰুৱা, অপশ্যন চি মাইলছ ব্ৰনছন, অপশ্যন ডি পদ্মনাথ গোহাঁই বৰুৱা। ইয়াৰ শুদ্ধ আনচাৰ হ'ল অপশ্যন এ সত্যনাথ বৰা। অসমীয়া ভাষাত স্ত্ৰীলিংগ নিৰ্ণয় কৰিবৰ বাবে ব্যৱহৃত প্ৰত্যয়কেইটা হ'ল? অপশ্যন এ দীৰ্ঘই নি ৰি অতি, অপশ্যন বি দীৰ্ঘই হস্যই নি ৰি অতি, অপশ্যন চি নি অনি অতি হস্যই, আৰু অপশ্যন ডি ইয়াৰে এটাও নহয়। আৰু ইয়াৰ শুদ্ধ আনচাৰ হ'ল অপশ্যন এ দীৰ্ঘই নি ৰি আৰু অতি। এইকেইটা প্ৰত্যয়েৰে আমি স্ত্ৰীলিংগ নিৰ্ণয় কৰা হয়। অসমীয়া ভাষাৰ কেৱল পুলিংগবাচক শব্দৰ উদাহৰণ হ'ল? অপশ্যন এ ভঙুৱা বৰলা, অপশ্যন বি পুৰুষ বৰলা, অপশ্যন চি শিশু ভঙুৱা, অপশ্যন ডি মুনি মামা। আৰু ইয়াৰ শুদ্ধ আনচাৰ হ'ল অপশ্যন এ ভঙুৱা বৰলা। এইকেইটা হ'ল পুলিংগবাচক শব্দ। বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে